আউজে এ গা গুন্ধ মলমলাই গছে গয়া হাজাৰ গিয়া পাৰফিউম পাত্তা নে পাব ইয়াৰ মান গুন্ধ মাইছে আৰু কেবছৰ মান নিধিব লাগিলে এপালি খাই লওঁ আৰু উলিয়াই লওঁ গিটা ভাল হব লাগিব দেই আজি ভিডিঅটো মই আপোনালোকক অকমান বেলেগ বেলেগ মানে বেলেগ তো ভিডিঅটোত আজি এখন ঘৰ দেখাম যি ঘৰখনৰ প্ৰতিভা আপোনালোকে দেখিলে মানে ইয়াকটো বুলিহে ক'ব তাৰমানে খাতৰা প্ৰতিভা তো বলক তাৰমানে ভিডিঅটো আৰম্ভ কৰি দিওঁ সেইফালে যে দেখিছে ঘৰটো এইটোৱে ঘৰ এই ঘৰখনতে আছে তাৰমানে এটা অদ্ভুত পৰিয়াল যি পৰিয়ালটো মানে বছৰ বছৰ ধৰি গা চা নোধোৱাকে থাকিব এনেকে পাই পাই আৰু সেতিহে পাই আৰু বেছিদিন নাই আৰু গা নোধোৱা ৱৰ্ল্ড ৰেকৰ্ডহে কৰিব আৰু মই আজি তাৰমানে সেই পৰিয়ালটোৰ লগত অকমান বাৰ্তালাপ কৰিম তো আপোনালোকে ভিডিঅটো চাই থাকক দেই এ ফিউ মোমেন্টছ লেটাৰ তো আহি পাই গলো সিহঁতৰ ঘৰত মানুহজনী আছেনে নাই আকৌ মাতি চাব লাগিব অ বৌ বৌ আছেনে নাই জানো ঐ বৌ ঐ বৌ বৌ ভিতৰতে বহিবি ভিতৰত নবহো বাহিৰতে বহো মই তাৰমানে অকমান ভিতৰত আহিছিলো ক হয় নেকি তেতিয়াহ'লে ৰ আকৌ বহিবিয়া এতিয়া কচোন কি কৈছিলি তাৰমানে ভিডিঅ' কম বুলি আহিছিলো মই গৰম উঠিছে ই আমাৰ ঘৰটো বিৰাট গৰম ক বাকী হেৰি নহয় দাদা ঘৰত আছে নে বা অ দাদা যে ঘৰত নাই নহয় অ কলে গল বাৰু সি যে দোকান ফিলে ওলাই গল পাই ইউ মোৰ ভিডিঅ'ত আগতে বৌৱে কিবা কিবি কৈ দিবি দেই এইখন কৈ থাকিবলৈ বৰ লাজ লাগে দেই মোৰ যে একো নহয় মই দুটামান কথা সুধিম আৰু সেয়াকে কৈ দিলে হ'ব তই এজনী যে বৰ যিটিখন কৈ থাকিব বিচাৰ দেই মোক যে হা তামোল এখন খাই লৈছোন আগতে ল দে হ'ব দে মই খালি এডোখৰতে এডোখৰ এডোখৰ নেলাগি দেই খালি বৰ কিবা নিচিনা উঠি আকৌ এইফালে অকণমান কৰিম দেই হ'ব মই এইখিনি থৈ লৈছোঁ ৰ A few moments later. তো হেল্লো ৰাইসকল মই এতিয়া মানে বৌকে দুটামান কথা সুধিম আৰু দাদা নাই যে ইনেও দুইটাই কি গাছা নুঠা যায় দাদা সুধা বৌ সুধা একেটাই কথা ইনেও দুইটাই কি লেতিয়া লেতি এতিয়া মই বৌকে দুটামান কথা সুধিম আৰু তো আপোনালোকে ভিডিঅটো চাই থাকক দেই তো এইফালে আহিলে আমাৰ বৌ প্ৰথম প্ৰথম আমি সুধিম বেলেগ প্ৰশ্ন কেইটা তাৰপিছতহে সুধিম আমি মেইন প্ৰশ্ন কেইটা তো বৌ তাৰমানে প্ৰথম প্ৰশ্নটো হ'ল আপুনি কি খাই ভাল পায় বাৰু মইনো সাদা আৰু তামোল পাণ খাই ভাল পাওঁ এপালি খাই লওঁ আৰু উলিয়াই লওঁ গিটা চাদা তামোল বুলি ক'লে মই মৰিব পাৰো আৰু বিৰাট পাও লাগে হেৰি নহয় বৌ তই নাচি পাৰ বা না গান গাই পাৰ বাৰু
Hey, is it কি key? Come to the hack cloud. Yo, boy, you do. I have a mass and you can't push on your back. Go, go, bozoli, you go, help out. Yo, Morazoni. I want to nasi baopang, gangay baopango, nasi besi halpang out. I can't move away, pang nasi. Tiga sako, kau nak pak nasi ding, ready? Ready? Kibun. Apa bawa? এজে গানি ধা নিয়ম দু মানে প্রতিবাটু বছর বছর হই যে গা ধোয়া নাই গাসা নখজয় নেকি বাও হেনকা কথা নকবি দে ইঠু বলি কি কথা ক কেনে খজাবনো আউ কেবছমান গান ধোয়াকে থাকিব আসুনি আউ যে এ গা গুন্ধ মলমলাই গসে গয়া হাজার গিয়া পারফিউম পাত্তা নে পাবো মান মলমলাই গসে গয়া আউ বউ হে মরাজনি কি কথা ক আউ কেবছমান নধোয়াকে থাকিব আসুনি ক জিনিস বুকৰ নাম উঠাব লাগিব যে মানে ওয়ার্ল্ড ৰেকৰ্ড কইমি এবা আমাৰ এওয়াও মই একেবাৰ নাম উঠাই হে ইম তা মানে জিতা লাগে গান নং জিতা লাগে ওয়ার্ল্ড ৰেকৰ্ড নকং তা মানে ইস রাম রাম ইয়াৰ মান গুন্ধ মাইছে আৰু কেৱল আমাৰ নিধিব লাগিলে লাহটো কি পারফিউমেও পাত্তা নে পাব টিকিয়া যে কিছনা হে বুলিছ না দেই বউ বাকী দিন হওক বউ হলে মোৰ শুভেচ্ছা থাকিল আৰু দেই এনেকে গান নাকো থাকো খাও তো রাইজে গম পালে আৰু ইতিয়া আমার বৌহেটর নিয়ম তো মানে প্রতিভাটো কি অদ্ভুত তো আপনাদের মোর ভিডিওটো কেনকা বেলা চাই কমেন্ট করে জানাবো আর দেই ইতালে বাই বাই